নমস্কাৰ আহকচোন আজি ফ্ৰাইড ৰাইচ বনাও ফ্ৰাইড ৰাইচ বনাবলৈ মই 500 গ্ৰাম চাউলৰ ভাত বনাই লৈছো পিয়াজ 3টা মান এই ধৰণেৰে কাটি ললো ফ্ৰেঞ্চ বিন দীঘলীয়াকৈ কাটি লৈছো এটা ক্যাপসিকাম স্কয়াৰ সাইজত কাটি লৈছো সৰু জলকীয়া দুটা এই ধৰণে সৰু সৰুকৈ মিহিকৈ কাটি লৈছো এটা গাজৰ দীঘলীয়াকৈ কাটি লৈছো আদা এপিস থেতালি লৈছো আৰু অকণমান বন্ধাকবি দীঘলীয়াকৈ কাটি লৈছো 300 গ্ৰাম মুৰ্গীৰ মাংস মই বইল কৰি লৈছো লগতে ভিনেগাৰ লৈছো আৰু মিঠাতেল লৈছো আহকচোন বনাও কেৰাহীটো গৰম হৈ গল ইয়াত মই তেল দিম তেল অলপ বেছিকৈ দিম কিয়নো গোটেই সবজিখিনি ভাজি ল'ব লাগিব আৰু ভাতখিনিও ইয়াতে ভাজিব লাগিব গতিকে মই তেল অলপ বেছিকৈ দিছো প্ৰায় 200 ml তেল মই ব্যৱহাৰ কৰিছো তেলখিনি ইতিমধ্যে গৰম হৈছে মই ইয়াত সবজিখিনি দি যাম প্ৰথমতে মই পিয়াজখিনি দিম পিয়াজখিনি অলপ লৰাই দি পেলাই বাকি সবজিখিনি দি দিম সবজিখিনি অলপ সময় ভাজি লম এতিয়া ইয়াত অলপমান নিমখ দিম মই ইয়া আধা চামুচতকৈ মই কমকৈ ব্যৱহাৰ কৰিছো সবজিখিনি ভাজা প্ৰায় হৈ গৈছে মই ইয়াত বইল কৰি থোৱা মাংসখিনি দি দিম মাংসখিনি দি পেলাই মই 1 মিনিট মান ভাজিম ইয়া ভাজা প্ৰায় হৈছে এতিয়া মই থেতালি থোৱা আদাখিনি ইয়াত দি দিম ইয়া সবজিখিনি ভাজা হৈ গল এতিয়া মই ইয়াত ভাতখিনি দি দিম ভাতখিনি দি পেলাই মই লৰাই দিম আৰু ফ্লেমটো অকণমান কমাই দিম ইয়াত মই এতিয়া নিমখ এড কৰিম নিমখ মই আধা চামুচ দিছো আপোনালোকে সোৱাদ অনুসৰি ব্যৱহাৰ কৰিব মই পুনৰ লৰাই দিম দিয়া প্ৰায় হৈ গৈছে মই এতিয়া ইয়াত অকণমান জালুকৰ গুড়া কৰি থৈছিলো গোটা জালুকৰ গুড়া আধা চামুচতকৈ কম ওপৰত ছিটিয়াই দিম আৰু আকৌ এবাৰ লৰাই দিম ভালকৈ মই এতিয়া ভিনেগাৰ দিম ভিনেগাৰ 2 চামুচ দিম মই এয়া হৈ গল বৰ সহজ শাক-পাচলি দি এই ধৰণেৰে ফ্ৰাইড ৰাইচ বনাব পৰা যায় কণী দিও পৰা যায় আপোনালোকে বনাই চাবচোন বনাব খাব কমেন্ট কৰি মোক জনাব আৰু মোৰ চেনেলটো যদি সাবস্ক্ৰাইব কৰা নাই তেতিয়া হলে সাবস্ক্ৰাইব কৰি দিব এয়া মোৰ ফ্ৰাইড ৰাইচ ৰেডি